জুচ বনাবলৈ গাখীৰ গৰম কৰি আছোঁ এয়া হেল্ল' বন্ধুসকল আকৌ এটা নতুন ভিডিঅ' লৈ মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম দেই আজি এয়া যোৱাকালি আনিছিলোঁ এটা মেচিন জিন্দা মেচিন তাতে জুচ বনাইছোঁ এয়া তাকে আপোনালোককো দেখুৱালোঁ বনাই এয়া কালি অনা মেচিনটো সেয়া উলিয়াই লৈছোঁ তাকে ভৰাই কৰি লৈছোঁ ইয়াত আছে এয়া কাজু বাদাম খিচমিচ সকলোখিনি বাদাম আছে ইয়াত কল দুটা দিম আকৌ এটা নহ'ব চেনি অকণমানো দি দিওঁ এতিয়া ধুনীয়াকৈ ভৰাই লওঁ এয়া এতিয়া মেচিন চলাই দিম কৃষ্ণ গ'ল জুচ তৈয়াৰ হৈ গ'ল এতিয়া গিলাচলৈ খাম আৰু জুচ তৈয়াৰ হৈ গ'ল মজা মজা লাগিছে